এক বিশাল বৰভোজ এই দৃশ্য কোনো বনভোজস্থলীৰ নহয় এয়া কংগ্ৰেছ দলে আয়োজন কৰা বৰভোজৰ দৃশ্যহে বৰহমপুৰ সমষ্টিৰ কঠিয়াতলী উন্নয়ন খণ্ডৰ অন্তৰ্গত দেৱনাৰিকলী গাঁও পঞ্চায়তত কংগ্ৰেছ দলৰ জয়ৰ বাবে আয়োজন কৰিছে এই বৰভোজ লগতে নিৰ্বাচনত জয়ী হোৱা প্ৰাৰ্থীসকলক সম্বৰ্ধনা জনোৱা হয় কোন জিকিছিলে নগৰপেৰাত পৰাজিত সদস্যক জয়ী ঘোষণা কেমেৰাৰ সন্মুখত হুকহুকাই কান্দিছে ৰবিতা হাজং নামৰ এইগৰাকী মহিলাই কাৰণ ৱাৰ্ড সদস্য হিচাপে জয়ী হৈও পৰাজিত বুলি ঘোষণা কৰিলে পূব গোৱালপাৰা সমষ্টিৰ 48 নং বাকাইতাৰী গাঁও পঞ্চায়তৰ নিৰ্দলীয় পদৰ প্ৰাৰ্থী এওঁ মই বাকাইতাৰী প্ৰাৰ্থী এজনী মেম্বাৰ ৱাৰ্ড মেম্বাৰ বুলি উঠিছিলোঁ কিন্তু মোক ৰাইজে ভোট দিছিল ৰাইজে ভোট দিয়াৰ পিছত মই জয়ী হৈছিলোঁ জয়ী হোৱাৰ পিছত মই যেতিয়া চাৰ্টিফিকেটখন আনিব গৈছিলোঁ পিছত মই মানে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে খেলিছিলোঁ আৰু ই বিজেপি চাৰ্টিফিকেটখন মই যেতিয়া আনিব গৈছিলোঁ আনিব যোৱাৰ পিছত ৰীণা হাজঙৰ কিবা উল্লেখ আছে ৰবিতা হাজঙে লাভ কৰিছিল 149টা ভোট ইয়াৰ বিপৰীতে বিজেপি ৱাৰ্ড সদস্য ৰীণা হাজঙে লাভ কৰিছিল 138টা ভোট তাৰ পাছতো নিৰ্বাচনী বিষয়াই কি যুক্তিত বিজয়ী ৰবিতা হাজঙক পৰাজিত বুলি ঘোষণা কৰিলে সেয়া লক্ষণীয় হাজতো নিৰ্বাচিত হৈও পৰাজয়ৰ আশংকাত এজিপি প্ৰাৰ্থী হাজোৰ কলিতাকুচি পঞ্চায়তৰ 10 নং ৱাৰ্ডৰ অগপ দলৰ সদস্য পদৰ প্ৰাৰ্থী দিলৱাৰ হুছেইন এতিয়া পৰাজয়ৰ আশংকাত ভুগিছে ইতিমধ্যে তেওঁ উপায়ুক্তৰ স্বাক্ষৰ সম্বলিত এখনি জয়ী হোৱাৰ প্ৰমাণ পত্ৰ প্ৰদান কৰিছে কিন্তু সেইখনত ভুল থকা বুলি কৈ প্ৰাৰ্থীগৰাকীক উপায়ুক্তৰ কাৰ্যালয়লৈ মাতে যাৰ বাবে আশংকাত ভুগিছে দিলৱাৰ হুছেইন কলিতাকুচি পঞ্চায়তৰ 10 নম্বৰ ৱাৰ্ডত মই চৰাবুৰী গাঁৱৰ সদস্য পদৰ প্ৰাৰ্থী মই জয় হৈছোঁ অসম গণ পৰিষদ দলৰ প্ৰাৰ্থীৰ পৰা মই জয় হৈছোঁ মোক চাৰ্টিফিকেট দিছে কোনে দিছে উপায়ুক্ত ছাৰে মোক দিছে ডি চি ছাৰে মোক চাৰ্টিফিকেটখন দিছে তাৰ পৰা কালি মণ্ডল আৰু পুলিচ বাহিনী যাই পেলাই মোক কৈছে চাৰ্টিফিকেটখন কিবা ভুল হৈছে আপোনালোকে চাৰ্টিফিকেটখন দিব লাগে সেই একাংশ কৰ্মীয়ে আহাজো ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ